हेलो एवरीवन, नमस्कार সকলোকে। আৰু মই মিডুপ্ৰভাই আপোনালোক সকলোকে মোৰ ইউটিউব চেনেলটোলৈ পুনৰবাৰ স্বাগতম জনালো। আৰু আজি আছিলে গৰু বিহু, এতিয়াতো গধূলিয়ে হৈ গ'ল। আয়োজন কৰি আছোঁ ৰাতিৰ সাজৰ বাবে এটা বিশেষ ব্যঞ্জনৰ। আচলতে আমি প্ৰত্যেক গৰু বিহুৰ নিশাই এটা বিশেষ ব্যঞ্জন প্ৰস্তুত কৰি খাওঁ। আমি বাৰু জাল বুলিয়ে কওঁ, আৰু এইটো আচলতে আগতে বনাইছিলে মোৰ আইতাই, মানে মাৰ মায়ে। যিহেতু মাহঁতৰ অৰিজিন ঘৰ আছিলে বৰপেটা, গতিকে সেইটো চাইডে এনেধৰণে বনাই খায় গৰু বিহুৰ ৰাতি। গতিকে আমিও তেনেদৰে আইতাই বনাই খাই আহি আছিলোঁ। কিন্তু অতি দুখৰ কথা যে আইতা অবিহনে এইটো আমাৰ প্ৰথমটো বহাগ, গতিকে এইবাৰ মায়ে ঘৰতে বনাইছে। গতিকে ভাবিলোঁ আপোনালোককো দেখুৱাই দিওঁ। হয়তো বহুতে এনেদৰে খায় আৰু বহুতে নাখায়। যিসকলে খায় তেওঁলোকেতো জানিবই, আৰু যিসকলে কেতিয়াও নাই খাই পোৱা তেওঁলোকৰ বাবে এই ভিডিঅ'টো বনাবলৈ ওলাইছোঁ। আশা কৰিছোঁ আপোনালোকে চাই ভাল পাব, আৰু যিসকলে এতিয়া কেতিয়াও খাই পোৱা নাই এবাৰ হ'লেও ট্ৰাই কৰি চাব। গতিকে বলক ভিডিঅ'টো আমি এনেদৰে আৰম্ভ কৰোঁ। আৰু প্ৰায়খিনি কাম হৈ গৈছে। মায়ে বাৰু পুৱাৰ পৰা যোগাৰ যথাৰ কৰি আছে, যিহেতু বহুতকেইবিধ মছলাৰ প্ৰয়োজন হয় আৰু বহুতকেইবিধ বেলেগ বেলেগ ধৰণৰ বস্তুৰ প্ৰয়োজন হয়। গতিকে বলকচোন চাওঁ কি কি এইখিনিয়ে হৈছে মছলাখিনি যিখিনি আজি আমি জালখন বনাওঁতে ব্যৱহাৰ কৰিম। আৰু এইখিনি মায়ে পুৱাৰ পৰা গধূলিলৈকে পানীত তিয়াই ৰাখি থৈছে, আৰু গধূলি এইখিনি আটাইখিনি লগ কৰি মিক্সিত গুড়ি কৰি লৈছে। আৰু এয়া পিঁয়াজ, আদা, নহৰু আৰু আলু এইখিনিও ৰেডি কৰি থোৱা হৈছে। মছলাকেইবিধ হৈছে, এয়া হৈছে লং ইলাচি, দালচেনি, এয়া হৈছে বগা সৰিয়হ, এয়া হৈছে জাইফল আৰু জাইপত্ৰি, এয়া হৈছে শুকান জলকীয়া, এয়া হৈছে কালজিৰা, এয়া হৈছে গুৱামূলি, এয়া হৈছে মেথি, এয়া হৈছে কেঁচা জলকীয়া, এয়া জালুক, আজোৱাইন, ধনিয়া আৰু জিৰা। আৰু এইখিনিয়ে আজি আমি ব্যৱহাৰ কৰিম মছলা। আৰু এইখিনি আপোনালোকে ওচৰত থকা মছলাৰ দোকান নহ'লে গেলামাল দোকানত পাই যাব। আৰু এইখিনি এতিয়া মই এনেদৰে চেলাই পিনে ৰেডি কৰি থৈ দিছোঁ। আৰু মায়ে এইপিনে গোটেইখিনি মছলা একেলগে মিক্সিত গুড়ি কৰি লৈছে, আৰু তাৰ পৰা ৰসটো এনেধৰণে উলিয়াই লৈছে। চেকনি নহ'লে চালনি ব্যৱহাৰ কৰিব পাৰে আপোনালোকে। আমাক হিঠাটো নালাগে, কেৱল মাত্ৰ আমাক ৰসখিনিহে লাগিব। গতিকে এনেদৰে মায়ে উলিয়াই লৈছে ৰসখিনি। আৰু এই মছলাখিনিৰ উপৰিও আমাক কেইবিধমান বস্তুৰ প্ৰয়োজন হ'ব, আৰু সেইখিনিও আমি যোগাৰ কৰি লৈছোঁ। আৰু সেই বস্তুকেইটা হৈছে, এয়া হৈছে মানিমুনি, ভেদাইলতা, পাতেগজাৰ পাত, নৰসিংহ, তেজপাত, ধনিয়া, আৰু এইপিনে আছে অমিতাৰ শিপা, পানীলাউৰ শিপা, আৰু সিপিনে আছে কাটা ধনিয়া, যোনটো ঘৰৰ ধনিয়া, ঘৰতেই হয়। আৰু ইয়াত তিনিবিধ কচু আছে, গণ কচু, চামা কচু আৰু ক'লা কচু। এইখিনিৰ উপৰিও ইয়াত বাঁহৰ গাজ, বেতৰ গাজ, তৰাৰ গাজ, আমৰকলি, বেঙেনা, তিতা কেৰেলা, চকুৰ শিপা, চেঁচামূৰ এইখিনিও ব্যৱহাৰ কৰিব পাৰে যদিহে আপোনালোকৰ ওচৰে পাঁজৰে আছে। এইখিনি ৰসখিনি, মছলাখিনিৰ ৰসখিনি এনেদৰে ওলাই লোৱা হৈছে। দেখালোৱে মই আপোনালোকক কেনেদৰে ওলাই লোৱা হৈছে। আৰু ইয়াত কাটি থোৱা হৈছে আলু আৰু কঁঠাল, এনেদৰে সৰু সৰুকৈ কাটি লোৱা হৈছে। আৰু লগত আছে তেজপাতখিনি, যিহেতু তেজপাতখিনি বনাওঁতে দিব লাগিব তেলত, সেইকাৰণে এনেদৰে ৰাখি থোৱা হৈছে। আৰু পিঁয়াজটো কাটা হোৱা নাই, কাটি পিনি দি দিয়া হ'ব। আৰু এয়া তেলত পিঁয়াজখিনি দি দিয়া হৈছে। আৰু এনেধৰণৰ বস্তুবোৰ যিহেতু জুইত বনালে বেছি ভাল লাগে খাই, গতিকে জুইতে বনোৱা হৈছে আজি আমাৰো। আৰু এতিয়া ইয়াত অকণমান দিয়া হৈছে পাঁচফোৰণ, বহুত বেছি দিয়া নাই যিহেতু আছেই মছলাখিনিত, গতিকে ইয়াত অকণমান পাঁচফোৰণ দিয়া হৈছে। আৰু পিঁয়াজখিনি ভালদৰে ভাজি লোৱা হৈছে। এতিয়া ইয়াত দিয়া হৈছে তেজপাতখিনি,
এইখিনি ভালদৰে ভাজি লোৱা হ'ব অকণমান ৰঙচুৱাকে আৰু তাত দিয়া হৈছে অকণমান হালধি আৰু এতিয়া পিয়াজখিনি অকণমান ৰঙচুৱা হোৱালৈকে ভাজা হ'ব ভাজি লোৱা হ'ব আৰু আজি আমাৰ ৰান্ধনি হৈছে দেউতা আৰু জগালি আছিলে মা মায়ে গোটেইখিনি মচলা পাতি যোগাৰ কৰি মেলি ৰস চক উলিয়ালৈকে মায়ে কৰি দিছে এতিয়া বনাব দেউতাই আৰু এতিয়া যিহেতু ৰঙচুৱা হৈছে অকণমান তাত এতিয়া আলু আৰু কাটি থোৱা কঁঠালখিনি দি দিয়া হৈছে আপোনালোকে কঁঠালৰ সলনি মাংসৰেও বনাব পাৰে কিন্তু আমাৰ ঘৰত যিহেতু মাংস খোৱা মানুহ অকল ময়েই গতিকে আমি কঁঠালেৰে খাইছোঁ মই কিন্তু কঁঠালেৰে খায়েই বেছিকৈ ভাল পাওঁ যিহেতু মোৰ কঁঠালৰ চব্জি বহুত প্ৰিয় হয় সেইকাৰণে গতিকে আপোনালোকে যদি মাংসৰে খাব বিচাৰে মাংসৰেও এনেদৰে বনাই খাব পাৰে আৰু এতিয়া এইখিনি এনেদৰে ভালদৰে অকণমান সময় ভাজি লোৱা হ'ব আৰু এতিয়া ইয়াত দিয়া হৈছে প্ৰয়োজন অনুসৰি নিমখ সোৱাদ অনুসৰি যিহেতু তেলত দিয়া হোৱা নাছিলে এতিয়া দি দিয়া হৈছে আৰু অকণমান ইয়াত হালধিও দিছে যদিও তেলত হালধি অকণমান দিছিলে কিন্তু পৰিমাণটো কম আছিলে সেইকাৰণে পুনৰ ইয়াত অকণমান হালধি দিয়া হৈছে আৰু এতিয়া এইখিনি অকণমান সময় ভজাৰ পিছত ইয়াত ৰসখিনি দি দিয়া হৈছে মচলাৰ ৰসখিনি আৰু তাত অকণমান পানীও পিছলে ব্যৱহাৰ কৰিছে যিহেতু ভালদৰে উতল আহিব লাগিব তেতিয়াহে জালখন খাবলৈ ভাল হ'ব আৰু এতিয়া এইখিনি এনেদৰেই ওপৰত এটা চামনি নপৰালৈকে উতলোৱা হ'ব মানে বহুত বেছি ভালকৈ উতল আহিলেহে এই খাদ্যটো খাই বেছি ভাল হয় আৰু ইয়াত চাওক ধুনীয়াকৈ উতল আহিছে ধুনীয়া জুই আৰু ধুনীয়া জুইত উতলোৱা হৈছে আৰু অকণমান অকণমান চামনিখন পৰিছেই আৰু এতিয়া এইখিনি ধুনীয়াকৈ উতল আহিছে আৰু চামনিখন চাওক ধুনীয়াকৈ পৰিছে আৰু কেৰাহীত থকা ডাকটোৰ পৰা ধৰিবই পাৰি কিমানখিনি উতলি উতলি শুহি গৈছে গতিকে যিমান উতলাব বস্তুখন খাবলৈ সিমানেই সোৱাদ হ'ব কেৱল মাত্ৰ চাব লাগিব নিমখটো যাতে কম বেছি হৈ নাযায় এইখিনি অনুমান কৰি ৰাখিলেই হ'ল আৰু এতিয়া এইখিনি প্ৰায় হৈয়ে গৈছে আমাৰ গৰু বিহুৰ নিশাৰ বিশেষ ব্যঞ্জন আমাৰ ৰেডি হৈ গৈছে আৰু এতিয়া এইখিনি লাহেকৈ নুমাই ৰখা হ'ব যিহেতু ধুনীয়া উতল আহি গৈছে নাজানো আইতাই বনোৱাৰ নিচিনা হৈছে কি নাই হ'লেও আমি ঘৰতে বনাবলৈ চেষ্টা কৰিছোঁ আৰু শুনা শুনিবলৈ পোৱা মতে এনেধৰণে খালে হেনো বছৰটোলৈকে গাৰ বিষ চিষবোৰ নোহোৱা হৈ থাকে আৰু এয়া আমাৰ গৰু বিহুৰ নিশাৰ ৰাতিৰ সাজ আপোনালোকেও কেতিয়াবা আলে খাই চাবচোন খাবলৈ বহুত ভাল হয় আপোনালোকেও ভাল পাব কেৱল মাত্ৰ মচলাখিনি যোগাৰ কৰোঁতে অকণমান কষ্ট হয় বাকী ভাল লাগে খাবলৈ